পাব। আমার রবা ঘুরা ঘুরা আপনাদের হামলা নকরিব। এডিপি যাতে বলে প্রদ্যুৎ বৰদলৈ আপোনালোকৰ ওচৰলৈ এই পবিত্ৰ দিনত আপোনালোকৰ ওচৰলৈ আহিছো। আপোনালোকে এই মাত্ৰ জুম্মা নামাজ পঢ়ি আহিছে, আপোনালোকৰ মনটো গভীৰ প্ৰশান্তিৰে ভৰি আছে আৰু এই মুহূৰ্তত মই আপোনালোকক লগ পাবলৈ আহিছো, আপোনালোকৰ পৰা আশীৰ্বাদ বিচাৰিছো, দোৱা বিচাৰিছো। কেতিয়াবা আমি মিটিং দিবলৈ এটা হেৰি কৰিম, ডেট চেট দি পেলাই আমি মিটিং কৰিম, গতিকে আজি আহিছে আপোনালোকে বেয়া নাপাব। এই ডুমডুমীয়া মসজিদৰ প্ৰাংগণত মই আপোনালোকক এখন টেক দেখা দিবলৈ আহিছিলোঁ। আপোনালোকে জানে যে অনাগত লোকসভা নিৰ্বাচন অহা 26 এপ্ৰিলৰ দিনাখন হ'ব। মই কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে আপোনালোকক এই মাত্ৰ মাত এষাৰ দিবলৈ আহিছিলোঁ। আপোনালোকে এইমাত্ৰ জুম্মাৰ নামাজ পঢ়ি আহিছে আৰু আপোনালোক প্ৰত্যেকেই নামাজৰ পবিত্ৰ নামাজৰ এই ধ্বনিৰে সৈতে আপোনালোক মহীয়ান হৈ আছে। গতিকে মই আপোনালোকৰ পৰা দোৱা বিচাৰি ইয়াত আহিছোঁ। সকলোৱে যেন এই নিৰ্বাচনত কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে মোক আপোনালোকৰ সমৰ্থন আৰু দোৱা আগবঢ়ায় তাৰ বাবে মই আপোনালোকক অনুৰোধ জনাইছোঁ। আপোনালোকৰ সকলোৰে মংগল হওক, কাৰণ আমি বহুত প্ৰত্যাহ্বানৰ সন্মুখত এই নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ। দুটাকৈ সাম্প্ৰদায়িক শক্তিৰ বিৰুদ্ধে মই যুদ্ধত নামিছোঁ। আপোনালোকৰ সামাজিক ন্যায়, আপোনালোকক সুৰক্ষা প্ৰদান আৰু আপোনালোকৰ বিভিন্ন সৰ্বাংগীন উন্নয়নৰ কাৰণে মই কাম কৰি যাম। আপোনালোকে জানে এই এলেকাটো মোৰ নগাঁও সংসদীয় এলেকাৰ ভিতৰত নাছিলে, আগতে এইটো কলিয়াবৰ সমষ্টিত আছিলে, কিন্তু এতিয়া ইয়াৰ ভালেমান অঞ্চল এতিয়া নগাঁও লোকসভা সমষ্টিৰ তলত আহিলে। গতিকে মই আপোনালোকৰ লগত আগতে মোৰ যোগাযোগ খুব কম আছিলে, আজি সেয়েহে আপোনালোকৰ ওচৰলৈ মই আহিছোঁ মোৰ হৃদয়ৰ দুৱাৰ মুকলি কৰি আপোনালোকৰ লগত যোগসূত্ৰ গঢ়িবৰ কাৰণে। মই আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ, আপোনালোকে যেন কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে মোক আপোনালোকে আপোনালোকৰ মৰম সমৰ্থন আৰু দোৱা আগবঢ়ায়। ধন্যবাদ, থেংক ইউ। নগাঁও লোকসভাৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া আজি ডুমডুমীয়া আঞ্চলিক জামে মছজিদত প্ৰৱেশ কৰি নামাজ চলি থকা অৱস্থাত তেওঁ মাইকটো লৈ পেলাই নিৰ্বাচনী কেন্দ্ৰিক কথা বতৰা ক'ব ধৰোঁতেই ৰাইজে তেওঁক বাধা দিয়া বুলি আমি গম পাইছোঁ। এইটো এটা নিন্দনীয় কাম। মছজিদ উপাসনাস্থল, তাত দুনিয়াদাৰীৰ কথা নহয়, আখেৰাতৰ কথা হয়। আমি তাত আল্লাহৰ এবাদত কৰোঁ আৰু তাত কোনো ৰাজনৈতিক কথা বতৰা কোৱা নিয়ম নাই, আমাৰ পৰম্পৰা নাই। এনে কাম গৰিহণাযোগ্য আৰু তেওঁ হঠাৎ ইমান মুছলিম প্ৰীতি দেখুৱাটো বহুত মানে প্ৰশ্নৰ অৱতাৰণা কৰিছে। তেওঁ যোৱা কাৰ্যকালত নগাঁও লোকসভাত প্ৰতিনিধিত্ব কৰিছে আৰু লোকসভাত তেওঁ আমাৰ মুছলমানৰ যিখিনি সমস্যা আছিল সেই সমস্যালৈ তেওঁ নিমাত। তেওঁ কোনোদিন কোনো কথা কোৱা আমাৰ পৰিলক্ষিত হোৱা নাই। আজি উপাসনাস্থলীত তেওঁ প্ৰৱেশ কৰি
আজি এনে কাণ্ড করাত আমি এই কার্যত গরিহণা দিছো। আর মসজিদেরপরা ওলাই আহতে সন্মুখত পরম্পরাগতভাবে ভিখারী কিছু কিছুমান থাকে, ভিক্ষা খুঁজবলে যায়, তেও ওলাই আহতে একদম উদ্ভণ্ডলি করে ভিখারীক গচকি এনেকে ওলাই যাওয়া বলে আমার আমি নিউজ পাইছো, খবর পাইছো। এও গরিহণাযোগ্য, তেও এনেকা কামৰ পৰা বিরত থাকিব লাগে। আর অন্তত অনাগত দিনত তেও ধর্মীয় উপাসনাস্থলীত রাজনৈতিক ক্ষেত্রত ব্যবহার নকরিবলে আমি তেও সকিয়ে দিছো।